নমস্কাৰ বন্ধুসকল, আপোনাক সকলোকে এই মুহূৰ্তত মোৰ ইউটিউব চেনেল তথা ফেচবুক পেজ পংকজ লিমকালৈ আন্তৰিকতাৰে স্বাগতম জনাইছোঁ। আৰু লগে লগে বন্ধুসকল, আপোনালোকক দেখুৱাব বিচাৰিছোঁ জুইৰ ওপৰত নৃত্য কৰাৰ এক শিহৰণকাৰী দৃশ্য। আপোনালোকে স্ক্ৰীণত প্ৰত্যক্ষ কৰি আছে, এয়া জুইৰ ওপৰত নৃত্য কৰাৰ যি পূৰ্বৰ প্ৰস্তুতি, সেই পূৰ্বৰ প্ৰস্তুতি চলাইছে পূজাৰীসকলে। আপোনালোকে জানে যে গোৱালপাৰা জিলাৰ ধূপধৰাত ধূপধৰা আঞ্চলিক ৰাভা ছাত্ৰ সন্থা, ধূপধৰা আঞ্চলিক মহিলা পৰিষদ, ধূপধৰা আঞ্চলিক ষষ্ঠ অনুসূচী দাবী সমিতিৰ সমান্তৰালভাৱে স্থানীয় ৰাইজৰ সহযোগত যোৱাকালি অনুষ্ঠিত হৈছে ষষ্ঠ বাৰ্ষিক বাইক্ষ পূজা। তো এই বাইক্ষ পূজা অনুষ্ঠিত কৰা হয় ৰাভা জনগোষ্ঠীয় লোকসকলৰ মাজত, আৰু তেওঁলোকে খেতি বাতি ধৰা পূৰ্বে তেওঁলোকৰ যাতে যি খেতি কৰিবলৈ ল'ব, যি শস্য তেওঁলোকে খেতি কৰিব, সেই খেতিসমূহ যাতে নদন বদন হয় বা তেওঁলোকৰ এই যি কাম সেয়া যাতে সুচাৰুৰূপে অনুষ্ঠিত হয়, তাৰ কামনাৰে এনেদৰে তেওঁলোকে এই বাৰ্ষ পূজা অনুষ্ঠিত কৰে। তাৰপিছতে বন্ধুসকল, এই বাৰ্ষ পূজাৰ এক উল্লেখযোগ্য অংশ হৈছে জুইৰ ওপৰত নৃত্য প্ৰদৰ্শন। স্ক্ৰীণত তাৰে কিছু দৃশ্যাংশ এই মুহূৰ্তত প্ৰত্যক্ষ কৰি আছে। আৰু এই যিসকল পূজাৰী আচলতে দিনৰ ভাগত আয়াবাইখৰ বিধি অনুযায়ী পূজা অৰ্চনা কৰে, সেইসকল পূজাৰীয়ে সন্ধিয়া হোৱাৰ লগে লগে এনেদৰে এই বিশেষভাৱে সাজি উলিওৱা মেজিত জুই লগাই দিয়ে। আৰু তাৰপিছতে কিছু সময়ৰ পিছত যেতিয়া মেজি ঘৰটো জ্বলি সম্পূৰ্ণৰূপে জ্বলি যায়, তাৰপিছত তেওঁলোকে তাত নৃত্য প্ৰদৰ্শন কৰে। প্ৰথম অৱস্থাত এই জুই লগাই দিয়া হৈছে, আৰু তাৰপিছতে লাহে লাহেকৈ তেওঁলোকৰ যি বিধি অনুযায়ী যি আচলতে জুইৰ ওপৰত নৃত্য প্ৰদৰ্শন কৰাৰ যি নিয়ম, সেই নিয়ম তেওঁলোকে পালন কৰি গৈছে। আপোনালোকে স্ক্ৰীণত প্ৰত্যক্ষ কৰি আছে সেই দৃশ্যাংশসমূহ। আৰু তাৰপিছতে এই জ্বলি থকা মেজিঘৰৰ বিশেষ মেজিঘৰ বুলি উল্লেখ কৰিছোঁ মই, আৰু চাৰিওফালে তেওঁলোকে নৃত্য প্ৰদৰ্শন কৰে। আৰু অৱশেষত গৈ তেওঁলোকে সেই যি শিহৰণকাৰী নৃত্য, সেই শিহৰণকাৰী নৃত্য তেওঁলোকে প্ৰদৰ্শন কৰে। আৰু তাৰে কিছু দৃশ্যাংশ আপোনালোকক এই মুহূৰ্তত দেখুৱাই আছোঁ। আৰু বিশেষ কথা নকওঁ, আপোনালোকে কেৱল চাই থাকক কি ধৰণৰ আচলতে তেওঁলোকৰ এই যি নৃত্য, সেই নৃত্য কৰা হয়। আৰু ৰাভা ভাষাত ইয়াক বাৰ্ণাক্কাই নৃত্য বুলি কোৱা হয়, বাৰ্ণাক্কাই নৃত্য। আৰু সেই বাৰ্ণাক্কাই নৃত্যৰ বাবে তেওঁলোকে প্ৰস্তুতি চলাইছে, আৰু এওঁলোকৰ সেই পূজাৰীসকল, আৰু এই পূজাৰীসকলে সুন্দৰভাৱে এই অনুষ্ঠানভাগী কৰা পৰিলক্ষিত হৈছে। ইয়াৰ পূৰ্বৰ প্ৰস্তুতি কিদৰে তেওঁলোকে জুইৰ ওপৰত নৃত্য প্ৰদৰ্শন কৰে, তাৰ পূৰ্বৰ প্ৰস্তুতি চলি আছে। লগে লগে বন্ধুসকল, বেছি কথা নকওঁ, আপোনালোকক কেৱল আগবঢ়াই দিছোঁ ভিডিঅ'টো চাবলৈ। আৰু এটা কথা ক'ম যে যিসকলে মোৰ ইউটিউব চেনেল পংকজ লিমকা তথা ফেচবুক পেজ পংকজ লিমকাৰ জৰিয়তে বিভিন্ন দিশৰ খা খবৰসমূহ চাব বিচাৰে বা জানিব বিচাৰে, তেন্তে তেওঁলোকে বা আপোনালোকে মোৰ ইউটিউব চেনেল পংকজ লিমকা ছাবস্ক্ৰাইব কৰি থৈ দিব পাৰে, আৰু ফ'ল' কৰি থৈ দিব পাৰে মোৰ ফেচবুক পেজ পংকজ লিমকা। তো বেছি কথা নকওঁ, চাই থাকক সম্পূৰ্ণ ভিডিঅ'টো। Yeah.